যোৱা মে' মাহৰ 30 তাৰিখে মই মোবাইলটো দি ফোন কৰি আহি থাকোঁতে ৰঙীয়া এজন চিলনি চোৰে মোবাইলটো থাপ মাৰি লৈ গৈছে। থাপ মাৰি নি মই থানাত কেছ এটা দিছিলোঁ মোবাইলটোৰ। তাৰে পিছদিনা মোৰ গুগল পে'ত পইচা আছিল 5 লাখ টকা। এই মোবাইল UPI ID দি 2 লাখ টকা ট্ৰেঞ্চফাৰ কৰিছে। ট্ৰেঞ্চফাৰ কৰাৰ পিছত মই লগে লগে অচি ছাৰৰ তাতে আহি বেংকৰ ষ্টেটমেণ্টটো দি মোৰ একাউণ্টটো হল্ড কৰি থৈছিলোঁ। ইতিমধ্যে ছাৰৰ ৰিপৰ্ট দিয়া মতে 1,81,000 টকা মানে ওচৰৰ একাউণ্টত জমা আছে। এতিয়া ছাৰে আজি এই অপৰাধীটো যিটো মানে মোবাইল চোৰ চোৰজনক ধৰি আনিছে, মানে আমি গাঁৱৰ ল'ৰাবিলাকে ধৰি পেলাই ছাৰক গতাই দিছোঁ। এতিয়া ল'ৰাজন এই পিতাম্বৰ হাটবাজালি কুকুৰা বুলি কয়, ল'ৰাজনৰ নাম এনে এন্দুৰ বুলি মাতে, জিয়াৰুল ইছলাম ল'ৰাজনৰ নাম। আগে পিছেও বহুত এনেকুৱা কৰে মানে গাঁৱৰ মানুহে কৈছে, আৰু আগে পিছে তাৰ বহুত ৰেকৰ্ড আছে এনেকুৱা, মোৰ মোবাইলটো নি এনেকুৱা কৰিলে। কিন্তু তাক এতিয়া বিচাৰি আছিল ছাৰে, এতিয়া আজি মানে ধৰি পেলাই গতাই দিলোঁ আমি গাঁৱৰ মানুহ। এতিয়া ছাৰে কি কৰে, মোৰ পইচাখিনি মোক অলপ সোনকালে ৰিকভাৰী কৰি দিলে ভাল হয়। তাৰপিছত হেক কৰি পেলাই মোবাইলৰ পৰা মোৰ একাউণ্টৰ পৰা পইচা হেক কৰি তাৰ তেওঁৰ ঘনীয়েকৰ একাউণ্টত ট্ৰেঞ্চফাৰ কৰি লৈছে। কেইটামান ট্ৰেঞ্জেকশ্যন কৰিছে? ট্ৰেঞ্জেকশ্যন বহু কৰিছে মানে আছে ৰিপৰ্ট, মানে ৰিপৰ্টবিলাক আছে মোৰ তাতে আছে ডকুমেণ্টবিলাক। থানাত কেছ দিছিলোঁ। কিমান দিন লাগিল? এতিয়া 6 মাহ ৰানিং হ'ল, 6 মাহ চলিল, 6 মাহে চলি আছে। তোমাৰ নাম? মোৰ নাম মহম্মদ আজিজুৰ ৰহমান, মানে ৰাকেশ বুলি মাতে, উদিয়ানাত ঘৰ। মই গাড়ী চলাওঁ ডাম্পাৰ, মই ডাম্পাৰখন ৰাখি বালাগাঁৱৰ আমাৰ এই চেন কেভেলৰ ষ্টক আছে তাতে JCB দি চেন কেভেল লোড কৰে। লোড কৰি মই ওচৰতে পেচাব কৰিব যাই পেলাই এনে ফোন এটা আহিল মোৰ ড্ৰাইভাৰৰ ওচৰতে, এনেকৈ ফোন কৰি আছিলোঁ। হঠাতে কলা পালচাৰ বাইক এখন আহি পেলাই এই ল'ৰাটো থাপ মাৰে। বাইকখন বৰ্তমান আছে, এতিয়া থানাতে আছে, বাইকখনো আছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।